নমস্কাৰ বন্ধুসকল মই আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগত জনাইছোঁ বন্ধুসকল মোৰ নাম গোবিন্দ ৰাজ খোৱা মোৰ জ্যেষ্ঠ বাস্তু এক্সপাৰ্ট টুমিঅ'লজিষ্ট বন্ধুসকল আপোনালোকৰ সুবিধাৰ্থে মই চেনেলটোত বাস্তুৰ সম্পৰ্কে সংখ্যাতত্বৰ সম্পৰ্কে জ্যোতিষৰ সম্পৰ্কে তাৰ লগতে আপোনালোকৰ বিভিন্ন সমস্যাৰ সমাধানৰ উপায়সমূহ সম্পৰ্কে আলোচনা কৰি থাকোঁ গতিকে যদিহে আপোনালোকৰ মোৰ চেনেলৰ ভিডিঅ'সমূহ চাই ভাল লাগে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'সমূহ লাইক কৰিব কমেণ্ট কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব বন্ধুসকল আজি মই আপোনালোকৰ লগত যদিহে আপোনালোকৰ জন্ম তাৰিখত এক সংখ্যাটো নাথাকে তেন্তে আপোনালোকৰ কি কি সমস্যা হয় আৰু তাৰ মিচিং নাম বা ৰেমেডিছ হিচাপে আপোনালোকে কি উপায় কৰিব লাগে সেই বিষয়ে আলোচনা কৰিবলৈ আগবাঢ়িছে বন্ধুসকল নুমেওজি হৈছে এষ্ট্ৰলজিৰ নিচিনা এটা ছাইন্স নোমেলজিত আমি আমাৰ যি ইংৰাজী ডেট অফ বাৰ্থ অৰিজিনেল ইংৰাজী ডেট অফ বাৰ্থ সেই ডেট অফ বাৰ্থটো এনালাইজ কৰি আমাৰ জীৱনৰ বহু কথা জানিব পাৰোঁ আমাৰ ব্যক্তিত্বৰ সম্পৰ্কে আমাৰ কোৱেলিটিৰ সম্পৰ্কে স্কিলৰ সম্পৰ্কে কেৰিয়াৰৰ সম্পৰ্কে ভৱিষ্যতৰ সম্পৰ্কে বহু কথা জানিব পাৰোঁ জ্যোতিষাস্ত্ৰত যিদৰে জন্মকোষ্ঠী নিৰ্মাণ কৰা হয় ঠিক তেনেকৈ আমাৰ জন্ম তাৰিখটোক লৈ সংখ্যাতত্বত লচুগীত নিৰ্মাণ কৰা হয় আৰু সংখ্যাতত্ত্বত কোৱা হৈছে যে আমাৰ জন্ম তাৰিখত গোটেইকেইটা সংখ্যা থকাটো অত্যন্ত ভাল কিন্তু প্ৰত্যেকৰ জন্ম তাৰিখত গোটেইকেইটা সংখ্যা নাথাকে কোনোবা নহয় কোনোবা এটা সংখ্যা বা দুইটা তিনিটা পাঁচটা ছটা পৰ্যন্ত সংখ্যা আপোনাৰ মিচিং অৱস্থাত থাকে যেতিয়া কোনোবা এটা সংখ্যা আমাৰ জন্ম তাৰিখত নাথাকে মূলাংক হিচাপেও নাথাকে ভাগ্যাংশ হিচাপেও নাথাকে সেই সংখ্যাটোৰ পজিটিভ কোৱালিটি আমাৰ জীৱনত অভাৱ হয় আৰু সেইকাৰণে সংখ্যাতত্বত মিচিং নাম্বাৰ ৰেমেডিছ দিয়া হৈছে জ্যোতিষাস্ত্ৰত যিদৰে আমাৰ নটা গ্ৰহ আছে ঠিক তেনেকৈ সংখ্যাতত্বত কোৱা হৈছে যে আমাৰ প্ৰত্যেকটো সংখ্যাৰ লগতে এটা এটা গ্ৰহ জড়িত হৈ আছে একৰ লগত সূৰ্য দুইৰ লগত চন্দ্ৰম তিন লগত বৃহস্পতি চাৰিৰ লগত ৰাহু পাঁচৰ লগত বুধ ছয়ৰ লগত শুক্ৰ সাতৰ লগত কেটু আঠৰ লগত শনি আৰু নম্বৰৰ লগত মংগল গ্ৰহ জড়িত হৈ আছে বন্ধুসকল যদি আপোনালোকৰ জন্ম তাৰিখত এ সংখ্যাটো নাথাকে মূলাংক হিচাপেও নাথাকে ভাগ্যাংক হিচাপেও নাথাকে বা জন্ম তাৰিখটোতে নাথাকে তেন্তে আপোনালোকৰ কি কি সমস্যা হ'ব পাৰে বন্ধুসকল মূলাংক হৈছে আমাৰ জন্ম তাৰিখৰ যিটো সংখ্যা ধৰি লওক আপুনি পাঁচ তাৰিখে জন্ম হৈছে তেন্তে আপোনাৰ মূলাংক হ'ব পাঁচ যদি আপুনি যিকোনো মাহৰ চৈধ্য তাৰিখে জন্ম হৈছে তেতিয়াও আপোনাৰ মূলাংক পাছেই হ'ব কিয়নো জন্ম তাৰিখৰ যিটো সংখ্যা সেয়াই হৈছে আমাৰ মূলাংক যদি সেই সংখ্যাটো ডাবল ডিজিটত আছে তেন্তে সেই দুইটা সংখ্যা যোগ কৰি আমি যিটো সংখ্যা পাম সেয়াই হৈছে আমাৰ মূলাংক আনহাতে ছিংগুল ডিজিটত যদি আছে তেন্তে সেই সংখ্যাটোৱে হৈছে আমাৰ মূলাংক আৰু ভাগ্যাংক হৈছে গোটেই জন্ম তাৰিখত যিমানকেইটা সংখ্যা আছে গোটেইকেইটা সংখ্যা যোগ কৰি চিংগল ডিজিট কৰিলে যিটো সংখ্যা আমি পাম সেয়াই হৈছে আমাৰ ভাগ্যাংক ধৰি লওক আপোনাৰ গোটেই জন্ম তাৰিখৰ সংখ্যাকেইটা যোগ কৰি আমি থাৰ্টি থ্ৰী পালোঁ তেত্ৰিছ পালোঁ এতিয়া তিনিৰ লগত তিনি যোগ কৰিব ট'টেল ওলাব ছয় আৰু ছয় সংখ্যাটোৱে হ'ব আপোনালোকৰ ভাগ্যাংক এইদৰে সংখ্যা তত্বত মূলাংক আৰু ভাগ্যাংক নিৰূপণ কৰা হয় বন্ধুসকল যদি আপোনাৰ জন্ম তাৰিখত এই এ সংখ্যাটো মূলাংক হিচাপে নাথাকে ভাগ্যাংক হিচাপেও নাথাকে বা আপোনাৰ জন্ম তাৰিখটোতে নাথাকে তেন্তে প্ৰথম সমস্যাটো হ'ল আপোনাৰ জীৱনত কনফিডেঞ্চৰ অভাৱ হ'ব পাৰে আপোনাৰ কমিউনিকেশ্যন স্কিল দুৰ্বল হ'ব পাৰে নিজৰ যিখিনি পইণ্ট অফ ভিউ আছে দৃষ্টিভংগী আছে বা মনৰ অভাৱ আছে সেইখিনি ভালকৈ বেলেগক এক্সপ্ৰেছ কৰিবলৈ আপোনাৰ সমস্যা হ'ব পাৰে জীৱনত আগবাঢ়িবৰ কাৰণে আপোনাক আনৰ সহায়ৰ প্ৰয়োজন হ'ব আনৰ মটিভেশ্যনৰ প্ৰয়োজন হ'ব আপোনাৰ ওচৰত উইল পাৱাৰ কম হ'ব অৰ্থাৎ আপোনাৰ ইচ্ছা শক্তি সেই ইচ্ছা শক্তি দুৰ্বল হ'ব পাৰে জীৱনত বহুতো ষ্ট্ৰাগল কৰিব লগা হ'ব তাৰোপৰি জীৱনত মান সন্মান প্ৰতিষ্ঠা লাভতো আপোনাৰ সমস্যা হ'ব যিকোনো কামতে ফ'কাছ কৰাৰ ক্ষেত্ৰত আপোনাৰ সমস্যা হ'ব তাৰ লগতে চৰকাৰী চাকৰি লাভৰ ক্ষেত্ৰতো সমস্যা হ'ব কিয়নো এই সংখ্যাটো হৈছে সূৰ্যৰ সংখ্যা সূৰ্য হৈছে গভৰ্ণমেণ্টৰ কাৰক যদিহে আপোনাৰ এই সংখ্যাটো নাথাকে তেন্তে আপোনালোকৰ ৰাজনীতিৰ ক্ষেত্ৰত বা গভৰ্ণমেণ্টৰ চাকৰি লাভৰ ক্ষেত্ৰত বা পলিটিক্সৰ ক্ষেত্ৰত আপোনাৰ সমস্যা হোৱাৰ সম্ভাৱনা আছে গতিকে বন্ধুসকল তাৰ কাৰণে সংখ্যাতত্বত মিচিং নাম্বাৰ ৰিমেডিছ দিয়া হৈছে বন্ধুসকল যদি আপোনাৰ জন্ম তাৰিখত এই সংখ্যাটো নাই তেন্তে আপোনালোকে কি উপায় কৰা হৈছে প্ৰথম উপায়টো হ'ল যে আপোনালোকে প্ৰত্যেক দিনে ৰাতিপুৱা তামৰ লোটাত অকণমান সেন্দুৰ বা এপা ৰঙা ফুল দি সূৰ্যক প্ৰতিদিনে জল দিয়া উচিত দ্বিতীয়তে আপোনালোকে আদিত্য হৃদয়স্ৰোত পাঠ কৰা উচিত তৃতীয়তে আপোনালোকে নিজৰ লগত সূৰ্য যন্ত্ৰ ৰাখিব পাৰে নিজৰ সু হাতত সদায় এডাল ৰঙা ৰচী আপোনালোকে সদায় পিন্ধি থাকিব লাগে নিজৰ ঘৰৰ পূব দিশত তামৰ সূৰ্যৰ প্ৰতিমা লগাব লাগে কপাৰ চান লগাব লাগে ঘৰৰ উত্তৰ দিশত পানীৰ চিত্ৰ নিজৰাৰ চিত্ৰ বা নদী বা হ্ৰদৰ চিত্ৰ আপোনালোকে লগাব লাগে নিজৰ লগত এখন অৰেঞ্জ কালাৰ কাপোৰত এটা তামৰ পইচা সদায় ৰাখিব লাগে নিজৰ ঘৰৰ পূব দিশৰ ৱালত স্বাস্থ্তিক চিহ্ন অংকন কৰিব লাগে ৰবিবাৰৰ দিনা আপোনালোকে পাৰিলে ব্ৰত কৰিব লাগে অথবা আপোনালোকে নিমখ খোৱা এৰি দিব লাগে অৰ্থাৎ ৰবিবাৰৰ দিনা আপোনালোকে নিমখ খাব নালাগে তাৰোপৰি আপোনালোকে চান ষ্টনৰ ব্ৰেচলেটো ধাৰণ কৰিব পাৰে যদিহে আপোনাৰ জন্ম তাৰিখত এ সংখ্যাটো নাই বন্ধুসকল যদি আপোনালোকৰ জন্ম তাৰিখত এই এক সংখ্যাটো নাই তেন্তে আপোনালোকে মই কোৱা উপায়কেইটাৰ ভিতৰত যিকোনো দুই তিনিটা উপায় আপোনালোকে কৰিব পাৰে বন্ধুসকল চাব আপোনালোকৰ এই এক সংখ্যাৰ অধিপতি সূৰ্য গ্ৰহৰ পজিটিভ কোৱালিটি লাভ হ'ব বন্ধুসকল আশা কৰিছোঁ আজি আপোনালোকে গম পালে যদিহে আপোনালোকৰ জন্ম তাৰিখত এক সংখ্যাটো নাথাকে তেন্তে আপোনালোকৰ কি কি সমস্যা হ'ব পাৰে আৰু তাৰ কাৰণে আপোনালোকে কি কি ধৰণৰ মিচিং নাম্বাৰ ৰেমিডিজ কৰিব পাৰে সেই বিষয়ে আজি আপোনালোকে গম পালে আশা কৰিছোঁ আজি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে আশা কৰিছোঁ আপোনালোকৰ বিষয়টো ভাল লাগিলে যদি ভাল লাগিলে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ